পশ্চিমবঙ্গত আবদ্ধ অসমলৈ আনি থকা এয়াৰক্ৰাফ্ট চারিটা দিনে কিয় পশ্চিমবঙ্গতে আবদ্ধ হয়ে আছে এয়াৰক্ৰাফ্টখন? এয়াৰক্ৰাফ্টখনৰ সন্মুখত আছে তিনিটাকৈ বিপদ। শিবসাগরের সমাজকর্মী তথা যুব ব্যবসায়ী হরিপ্রসন্ন হাজরিকায় মুম্বাইরপরা ক্রয় করেছিল এখন এয়াৰক্ৰাফ্ট। এয়াৰক্ৰাফ্টখনত এখন রেস্টুরেন্ট খোলার সপোন আছিল তেওঁৰ। কিন্তু কিছু পরিমাণে সপোন বাস্তবত পরিণত হলেও দিন যোৱাৰ লগে লগে নতুন নতুন বিপদের সম্মুখীন হয়েছে ব্যবসায়ীগৰাকী। দরাচলতে 30 ডিসেম্বরের পশ্চিমবঙ্গত এয়াৰক্ৰাফ্টখনৰ সৈতে আবদ্ধ হৈ আছে ব্যবসায়ীগৰাকীৰ 12-জনীয়া টিমটো। যোৱা 30 তারিখে আমি ইয়াতে আহি পাইছিলোঁ আৰু 30 তারিখৰ পৰা 30-31-2 আজিলৈকে আমি ইয়াতে আছোঁ। অকণমান কিবা এটা সৰু ইস্যু হৈছে, সেই ইস্যুটোৰ কাৰণে ধৰক যেতিয়ালৈকে প্ৰব্লেমটো চৰ্ট আউট হৈ নাযায় তেতিয়ালৈকে আমি ইয়াৰ পৰা চাগে যাব নোৱাৰিম। আৰু আমি আশা কৰোঁ 1-2 দিনৰ ভিতৰতে যাতে প্ৰব্লেমটো মীমাংসা হৈ যাব। এটা ফেসবুক লাইভৰ জৰিয়তে ব্যৱসায়ী হৰিপ্ৰসন্ন হাজৰিকাই জনায় যে পশ্চিমবংগৰ মূল পথত থকা 3খনকৈ গেটৰ বাবে সন্মুখীন হৈছে বিপদৰ। আমি ইয়াতে ৰখাৰ মূল কাৰণ হ'ল, ইয়াত আপোনালোকে দেখা পাব আমাৰ সন্মুখত এখন গেট আছে, এই যিখন আপোনালোকে মই আঙুলি দেখাই দিছোঁ, এই যিখন গেট আছে এইখন উচ্চতা হাইট হৈছে ইয়াৰ 18 ফুট আৰু আমাৰ এয়াৰক্ৰাফ্টখন আছে 19 ফুট। এই 1 ফুট লৈ অকণমান মানে এটা প্ৰব্লেম হৈছে। আমি যিহেতু চেষ্টা কৰি আছোঁ, এই এনেকুৱা ব্ৰিজ ধূপগুৰিত আপোনাৰ 3খন আছে, এইখন প্ৰথমখন, তাৰপিছত দ্বিতীয় এখন আছে আৰু তাৰপিছত আৰু এখন তৃতীয় আছে, আৰু এনেদৰে আমি লৈ আহিছোঁ। সমস্যা হৈছে কিন্তু অসমবাসী ৰাইজৰ আশীৰ্বাদত ইমানখিনি পাৰ কৰিছোঁ আৰু আমি আশাবাদী যাতে আমি আৰু পাৰ কৰি ল'ব পাৰিম। এই আপোনালোকক অকণমান আভাস এটা দিয়াইছোঁ, সকলোকে দেখা পাবলৈ সুবিধা কৰি দিছোঁ। অৱশ্যে ব্যৱসায়ীগৰাকীৰ মতে পশ্চিমবংগৰ আৰক্ষী আৰু প্ৰশাসনৰ লোকে যথেষ্ট সহায় কৰিছে তেওঁক। ফেচবুক লাইভৰ জৰিয়তে আমি যিমান সোনকালে পাৰে অসমৰ মাটিত কেতিয়াকৈ ভৰি দিব পাৰিম তাৰ প্ৰচেষ্টাত আছোঁ। আৰু যোৱা 30 তাৰিখৰ পৰা আমি এই জেগাতেই এই পেট্ৰল পাম্পতেই এনেকৈ আমি আছোঁ। আমাৰ এজন 12-জনীয়া টীম আছে আৰু সকলোৱে কাম কৰি আছে আৰু আমাক ইয়াত সকলোৱে সহযোগ কৰিছে। ৰেলৱে ডিপাৰ্টমেণ্ট, PWD ডিপাৰ্টমেণ্ট, লোকেল থানা আদি সকলোৱে আমাক সহযোগ কৰিছে আৰু লগতে আমি লৈ আহিছোঁ ইয়াৰ লগত এখন উইংছ মানে আমাৰ যিখিনি দ্বিতীয়খন ট্ৰেইলাৰ সেইখন আপোনালোকক দেখাব বিচাৰিছোঁ। এইখন ট্ৰেইলাৰত উইংছখিনি লৈ অহা হৈছে। মুম্বাইৰ পৰা 2300 কিলোমিটাৰ পথ অতিক্ৰম কৰি সুকলমে পশ্চিমবংগত উপস্থিত হৈছে যদিও এয়াৰক্ৰাফ্টখন কেতিয়াকৈ অসম পাবহি সেই কথা নিশ্চিত নহয়। কিন্তু অতি সোনকালেই অসমৰ মাটিত যে ভৰি দিব সেয়া আশাবাদী হৰিপ্ৰসন্ন হাজৰিকা। News Desk, Time 8.